নমস্কাৰ মই অভিজিত আচাৰ্য গ্ৰামাঞ্চলত সন্ত্ৰাসবাদ নিৰ্মূল কৰাৰ কাৰণে ভাৰতীয় সেনা আৰু কাজাকিস্তান সেনাৰ এক ৰণকৌশল আৰু সেই ৰণকৌশলৰ প্ৰতিটো মুহূৰ্ত বন্দী হ'ব টাইমমিথৰ কেমেৰাত মোৰ পিছফালে দেখিছে ভাৰতীয় সেনা আৰু কাজাকিস্তানৰ সেনাৰ এটা দল আছে যি দল এতিয়া সন্ত্ৰাসবাদৰ বিৰুদ্ধে তেওঁলোকে ৰণকৌশলত নামিব যুদ্ধমুখী ৰূপত ভাৰতীয় সেনা পিছে পিছে বন্ধু ৰাষ্ট্ৰ কাজাকিস্তানৰ সেনা মেঘালয়ৰ উমৰইত এয়া ভাৰতীয় সেনা গোৰ্খা ৰেজিমেণ্টৰ ঘাটত জোৱান দুই সেনাৰ প্ৰচণ্ড অভিযান ঘন জংঘলৰ মাজত খবৰ আহিছে গ্ৰামাঞ্চলৰ এটা বিশেষ ঘৰত আত্মগোপন কৰি আছে সন্ত্ৰাসবাদীৰ দলে ঘৰটোৰ ভিতৰতে স্থাপন কৰিছে বাংকাৰ এই খবৰ লাভ কৰি খোজে খোজ মিলাই হাতত অত্যাধুনিক মাৰণাস্ত্ৰলৈ আগবাঢ়িছে দুই দেশৰ সেনা প্ৰৱেশৰ পূৰ্বেই সন্ত্ৰাসবাদীৰ দ্বাৰা প্ৰচণ্ড বিস্ফোৰণ দুটা ছেকেণ্ডৰ বাবে সকলো স্তব্ধ এইবাৰ সেই ঘৰটোতে প্ৰৱেশ সেনাৰ ললে নিজৰ নিজৰ পজিশ্যন ভাৰতীয় সেনাৰ গোৰ্খা ৰেজিমেণ্ট সদায় শান্ত হৈ হাঁহি থাকে কিন্তু বিপদৰ সময়ত মুখত এটাই বাক্য যথেষ্ট জয় মা কালী আয়ু গোৰ্খালী হাতত থকা এই সৰু খুকুৰি দেখি শত্ৰুৱেও আক্ৰমণ কৰাত এশবাৰ ভাবে কোৱা হয় গোৰ্খা ৰেজিমেণ্ট যেতিয়া মিছনত যায় তেতিয়া শত্ৰুৰ তেজ পানী পানী কৰি দিয়ে অস্ত্ৰ চালনাৰ দৰে শাৰীৰিকভাৱে যথেষ্ট আগশাৰীত গোৰ্খা ৰেজিমেণ্ট আৰু এই ৰেজিমেণ্টটোৰ পৰাই কিছু শিকাৰ প্ৰয়াস কাজাকিস্তান সেনাৰ ইয়াৰ লগতে তেওঁলোকেও দেখুৱালে নিজৰ শক্তি সময় পাৰ হৈ গৈ আছিল পাহাৰৰ মাজে মাজে এটা লুংলুঙীয়া পথৰ মাজেৰে যাত্ৰা দুই পাহাৰৰ মাজত এখন বুৱতী নৈ আৰু ইয়াতে আছে আন এক মিছন যাক কোৱা হয় ৰক ক্লাইম্বিং প্ৰচণ্ড অনুশীলন দুই সেনাৰ দুডাল ৰচিত ওলমি এক দুঃসাহসিক যাত্ৰা লগতে ৰাষ্ট্ৰীয় পতাকা পাহাৰৰ সিটো পাৰৰ পৰা নামি আহি ভাৰতীয় সেনা ৰচিডাল টানি সহায় কৰিছে কাজাকিস্তানৰ সেনাই ৰক ক্লাইম্বিং পাহাৰৰ দুৰ্গম এলেকাত দুডাল ৰচিয়েই হৈ পৰে মূল অস্ত্ৰ জম্মু কাশ্মীৰ উত্তৰাখণ্ড উত্তৰ পূৰ্বৰ সন্ত্ৰাসবাদ দমন কৰাৰ ক্ষেত্ৰত ৰক ক্লাইম্বিং যথেষ্ট গুৰুত্বপূৰ্ণ এই বিষয়ে আমি কথা পাতিছিলোঁ ডক্টৰ কৰ্ণেল কুমাৰৰ সৈতে ये जो आप देख रहे हैं आप एक रॉक क्राफ्ट ट्रेनिंग कैरियर हो रहा है जॉइंट ट्रेनिंग है हमारा और कजाकिस्तान ट्रूप्स का एनी कोई जंगल टेरेन हो कोई माउंटेनस टेरेन हो जहाँ पर हमने काउंटर टेरिस्ट ऑपरेशन कैरियर करना पड़े उस जगह पे हो सकता है आपको कोई एक रॉक फेस मिले या कोई डिफिकल्ट टेरेन मिले जो आपको नेगोशिएट करना पड़े तो उसके लिए ये ट्रेनिंग रॉक क्राफ्ट ट्रेनिंग काफ़ी कारगर है खास करके उत्तर पूर्व के लिए ये बहुत अच्छा मौका है नॉर्मली जो टेरेन हम काउंटर टेररिस्ट ऑपरेशंस में देखते हैं उसमें जंगल टेरेन माउंटेनस टेरेन पाया जाता है तो इस ऐसी टेरेन में काउंटर टेररिस्ट ऑपरेशंस में रॉक क्राफ्ट ट्रेनिंग इज इम्पोर्टेंस वेरी इम्पोर्टेंट एक्शन थ्री এই সময়তে পুনৰ খবৰ আহে জংঘলৰ মাজত প্ৰৱেশ কৰিছে সন্ত্ৰাসবাদীৰ দল আগবাঢ়ি গৈছে এঘাৰ গোৰ্খা ৰেজিমেণ্ট প্ৰচণ্ড গুলীয়াগুলি হাতত অত্যাধুনিক USA-6R হাতিয়াৰ লৈ এই এম্বুছত পলায়ন কৰা বহু সন্ত্ৰাসবাদীয়ে পলায়ন কৰে
পাহাড়ৰ মাজত দুটা বাসগৃহ। এম্বিউশ্বত বহু সময় লাগিল, হৈ পৰিল নিশা। অত্যাধুনিক ড্ৰোনেৰে নিৰীক্ষণ সমগ্ৰ অঞ্চলৰ। পঞ্জাব ৰেজিমেণ্টৰ জোৱানৰ আঙুলিত ৰিমটৰ ছুইচ, মেপৰ জৰিয়তে সূক্ষ্মভাৱে কমাণ্ড। দুই সেনাৰ যুটীয়া অভিযান আৰম্ভ জংঘলৰ মাজে মাজে। আক্ৰমণ আৰম্ভ, শেষ হ'ল মিছন, মৃত্যু হ'ল সন্ত্ৰাসবাদী দলৰ। মেঘালয়ৰ উমৰৈত থকা ভাৰতীয় সেনাৰ পৰা 16 দিন ধৰি এইদৰে প্ৰশিক্ষণ লৈ আছিল দুই দেশৰ সেনাই। দুই দেশৰ বন্ধুত্ব অধিক মজবুত। সামৰিক শক্তি আদান প্ৰদানৰ বাবে লোৱাই প্ৰশিক্ষণ শিবিৰৰ নাম দিয়া হৈছিল কাজ ইণ্ড 2022। আমিও সাক্ষী আছিলো প্ৰতিটো মুহূৰ্তৰ। ভিডিঅ' জাৰ্ণেলিষ্ট জিতুমণিৰ সৈতে অভিজিৎ আচাৰ্যৰ ৰিপৰ্ট, টাইম 8।